অসমৰ ফুটবল জগতখনত বিশেষভাৱে সুনাম থকা এটা ক্লাব হৈছে ইউনাইটেড চাবুৱা এফচি একাডেমি। বৃহত্তৰ চাবুৱাৰ গ্ৰামাঞ্চলসমূহৰ আৰ্থিকভাৱে দুৰ্বল খেলুৱৈসকলক বিনামূলীয়াকৈ প্ৰশিক্ষণ প্ৰদান কৰে ইউনাইটেড চাবুৱা এফচিয়ে। এই একাডেমিত প্ৰশিক্ষণ গ্ৰহণ কৰি থকা দুজনকৈ খেলুৱৈ এতিয়া আগশাৰীৰ ফুটবল একাডেমিত জলপানীসহ ফুটবল প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ আমন্ত্ৰণ লাভ কৰিছে। চাবুৱা ইউনাইটেড এফচিৰ এই দুজন প্ৰতিভাসম্পন্ন খেলুৱৈ হৈছে ৰাজদীপ গোহাঁই আৰু নিখিল হাজৰিকা। পিছপৰা অঞ্চলৰ পৰা গৈ নিজ নিজ পাৰদৰ্শিতাৰ জৰিয়তে বৰ্তমান খেলুৱৈ দুজনে উন্নত খেল প্ৰদৰ্শনৰ পৰিচয় দিবলৈ সক্ষম হৈছে। গন্ধিয়া হাবিচুক গাঁৱৰ লক্ষী হাজৰিকা আৰু দীপিকা হাজৰিকাৰ সন্তান নিখিল হাজৰিকাই কেৰেলাৰ স্পৰ্ট অফ ফুটবল একাডেমিত প্ৰশিক্ষণ আৰু খেলিবলৈ সুযোগ লাভ কৰিছে। অষ্টম শ্ৰেণীত অধ্যয়ন কৰি থকা এই প্ৰতিভাৱান খেলুৱৈজনে বৰ্তমান ইউনাইটেড চাবুৱা এফচি একাডেমিত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। উজনি অসমৰ বিভিন্ন স্থানত অনুষ্ঠিত হোৱা ফুটবল টুৰ্ণামেণ্টসমূহত নিখিলে ইউনাইটেড ফুটবল এফচিৰ হৈ উন্নত খেল প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে। বৰ্তমান নিখিলে অনুৰ্ধ 13ৰ বাবে স্পৰ্ট একাডেমিত খেলিবলৈ সুযোগ লাভ কৰিছে। অন্যহাতেদি ইউনাইটেড চাবুৱা এফচি একাডেমিৰ হৈ খেলি থকা আৰু প্ৰশিক্ষণ গ্ৰহণ কৰি থকা ৰাজদীপ গোহাঁয়ে এনআৰএল ফুটবল একাডেমি নুমলীগড়ৰ ফুটবল দলৰ হৈ প্ৰশিক্ষণ আৰু খেল খেলিবলৈ আমন্ত্ৰণ লাভ কৰিছে। বৰ্তমান নৱম শ্ৰেণীত অধ্যয়ন কৰি থকা ৰাজদীপৰ ঘৰ হৈছে বকটুং মুদৈ গাঁৱত। লোহিত গোহাঁই আৰু গীতালী গোহাঁইৰ পুত্ৰ ৰাজদীপে এনআৰএল ফুটবল একাডেমি নুমলীগড়ত অনুৰ্ধ 15ৰ বাবে নিৰ্বাচিত হৈছে। পিছপৰা অঞ্চলৰ পৰা দুয়োগৰাকী খেলুৱৈ নিৰ্বাচিত এই খবৰৰ পিছতেই ইউনাইটেড চাবুৱা এফচিৰ খেলুৱৈসকল প্ৰশিক্ষকসকলৰ লগতে চাবুৱাৰ ৰাইজ উৎফুল্লিত আৰু গৌৰৱান্বিত হৈ পৰা পৰিলক্ষিত হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।